চাচে আপোনালোকে টাইম এইটে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো মই ছাৰ অষ্ট্ৰেলিয়াক জোকাৰি গ'ল ভূমিকম্পই ছয় প্ৰাবল্যৰ ভূমিকম্প অনুভূত হৈছিল অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰত আৰু কেইবাটাও অট্টালিকা ক্ষতি হৈছে বুলি জানিব পৰা গৈছে জনাইছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ অষ্ট্ৰেলিয়াত ভূমিকম্প জোকাৰি গ'ল অষ্ট্ৰেলিয়াত ভূমিকম্পই ছয় প্ৰাবল্যৰ ভূমিকম্প অনুভূত হ'ল অষ্ট্ৰেলিয়াত অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰত ছয় প্ৰাবল্যৰ ভূমিকম্প অনুভূত হ'ল মঙ্গলবাৰে নিশা ভাৰতীয় সময় অনুসৰি মঙ্গলবাৰে নিশা 11 বজাত অনুভূত হয় এই কম্পন আৰু মেলবৰ্ণৰ সময়মতে পুৱা 9 বজাত সংঘটিত হৈছে জোকাৰি গৈছে ভূমিকম্পই ভূমিকম্পৰ ফলত কেইবাটাও অট্টালিকাৰ ক্ষতি হৈছে বুলি জানিব পৰা গৈছে অৱশ্যে হতাহত হোৱা নাই কোনো লোক ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল অষ্ট্ৰেলিয়াৰ দক্ষিণ পূব উপকূল ভূমিকম্পটোৰ উৎপত্তিস্থল ভূপৃষ্ঠৰ 10 কিলোমিটাৰ গভীৰতাত আছিল বুলি জানিব পৰা গৈছে ভূমিকম্পৰ আতংকত ঘৰৰ পৰা ৰাজপথলৈ ওলাই আহে মেলবৰ্ণবাসী অষ্ট্ৰেলিয়া জোকাৰি গ'ল ভূমিকম্পই ছয় প্ৰাবল্যৰ ভূমিকম্প অনুভূত হ'ল মেলবৰ্ণ চহৰত ভাৰতীয় সময় অনুসৰি মঙ্গলবাৰে নিশা 11 বজাত অনুভূত হয় এই কম্পন মঙ্গল ভূমিকম্পৰ ফলত কেইবাটাও অট্টালিকাৰ ক্ষতি হৈছে বুলি জানিব পৰা গৈছে কিন্তু কোনো হতাহত হোৱা নাই বুলিও খবৰ আহিছে ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল অষ্ট্ৰেলিয়াৰ দক্ষিণ পূব উপকূল ছয় প্ৰাবল্যৰ এই ভূমিকম্প অনুভূত হোৱাৰ পাছতে ৰাজপথলৈ এইদৰে ওলাই আহে মেলবৰ্ণবাসী আৰু এনেদৰে কেইবাটাও অট্টালিকা ক্ষতি হৈছে বুলিও জানিব পৰা গৈছে এই দৃশ্য দেখুৱাই আছো আপোনাক ভাৰতীয় সময় অনুসৰি এয়া মঙ্গলবাৰৰ নিশা এনেদৰে অনুভূত হ'ল ভূমিকম্প অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰত আৰু মেলবৰ্ণৰ সময় অনুসৰি এয়া আছিল পুৱাৰ সময় ভূমিকম্প আহিছিল ছয় প্ৰাবল্যৰ এই ভূমিকম্পই জোকাৰি গ'ল মেলবৰ্ণ চহৰ কেইবাটাও অট্টালিকা ক্ষতি হৈছে সেই দৃশ্য দেখুৱাই আছো আপোনালোকক ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল অষ্ট্ৰেলিয়াৰ দক্ষিণ পূব উপকূল ভূমিকম্পটোৰ উৎপত্তিস্থল ভূপৃষ্ঠৰ 10 কিলোমিটাৰ গভীৰতাত আছিল আৰু অষ্ট্ৰেলিয়াৰ মেলবৰ্ণ চহৰত অহা ভূমিকম্পৰ কিছু দৃশ্যাংশ এয়া দেখুৱাই আছে টাইমেটৰ দৰ্শকসকলক ছয় প্ৰাবল্যৰ এই ভূমিকম্পই জোকাৰি গ'ল মেলবৰ্ণ চহৰ মেলবৰ্ণৰ সময় অনুসৰি এয়া পুৱাৰ ভাগত হৈছিল আৰু যদি ভাৰতীয় সময় অনুসৰি আমি চাওঁ তেন্তে নিশাৰ ভাগত সংঘটিত হৈছিল এই ভূমিকম্প কেইবাটাও অট্টালিকা ক্ষতি হৈছে এই ভূমিকম্পৰ ফলত আৰু এই ভূমিকম্পটোৰ উৎপত্তিস্থল ভূপৃষ্ঠৰ 10 কিলোমিটাৰ গভীৰতাত আছিল বুলি জানিব পৰা গৈছে ভূমিকম্পৰ আতংকত ঘৰৰ পৰা এইদৰে ৰাজপথলৈ ওলাই আহে মেলবৰ্ণবাসী